Karbi Langpi Jolabidur Prokolpor Barhise Pani. খুলি দিয়া হৈছে জলবিদ্যুৎ প্রকল্পৰ চাৰিখনকৈ গেট কপিলি আৰু বৰাপানী নৈ জলস্তৰ বৃদ্ধি পাইছে স্লুইজ গেট খুলি দিয়াৰ ফলত নামনিত এতিয়া বানপানীৰ তাণ্ডৱ চাৰিখনকৈ গেট খুলি দিয়া হৈছে আৰু যাৰ পৰিপ্ৰেক্ষিতত এতিয়া নামনিত বানে চলাইছে তাণ্ডৱ লীলা মুহূৰ্তৰ ভিতৰতে বিস্তীৰ্ণ অঞ্চল প্লাবিত হৈছে জলমগ্ন হৈছে বিস্তীৰ্ণ অঞ্চল আৰু জলবন্দী হৈছে জনতা তীব্র আতংক তথা সংখয় নামি আহিছে বহু গাঁৱলৈ তথা বহু পৰিয়াললৈ আমি দেখুৱাইছো এয়া Banor Honghari Dope Sarikon Kois Louis get Kuli dear Pisot, Hura Hure, another Barhoni Pani, Plavito Kuris a Bistino on Salt. Kopiliaru Borapani no jealous of Bridhipar Purprekito, Louis get Kuli dear Huse, or Louis get Kuli dear Pisote, Eneak of Haboni of Poristiti aim Hutot Biras Kurise, Hura Hure Barhoni Pani, Plavito Kurise, Gibata on Salt. অৰিফলে হুজাইত বাঢ়নি পানীয়ে উটুৱাই নিলে বাহৰ দলং বানে উটুৱাই নিয়া বাহৰ দলংৰে বিপদজনকভাৱে পাৰাপাৰ হৈছে এজন যুৱক যিকোনো মুহূৰ্তত বাঢ়নি পানীত উটি যাব পাৰে যুৱকজন পশ্চিম কাৰ্বি আংলং জিলাৰ বৈঠালাংছৰ থৰবে আবি গাঁৱত অৱস্থিত এই বাহৰ দলংখন উটুৱাই নিয়ে বাঢ়নি পানীয়ে আৰু তাৰ পিছত মৰণতৰণ দি এই বিপদসংকুল যাত্ৰা এজন যুৱকৰ কিমান দুৰ্বিষহ এই যাতায়াত আপুনি এই দৃশ্য দেখিলে সহজে অনুমান কৰিব পাৰিব জুতা যাতায়াত যোগাযোগৰ একমাত্ৰ মাধ্যম এই বাহৰ দলংখন তাকো বাঢ়নি পানীয়ে উটুৱাই লৈ গল আৰু তাৰ পিছতে এতিয়া এনেদৰে বিপদ সংকুলভাৱে যাতায়াত কৰিছে এজন যুৱকে এখন ভঙা দলং পাৰাপাৰ হোৱাৰ যত্ন কৰিছে এজন যুৱকে কাৰণ যিকোনো মুহূৰ্ততে বিপদ সংঘটিত হ'ব পাৰে কাৰণ তলত বাঢ়নি পানীৰ প্ৰবল হোত প্ৰবল খুটে যিকোনো মুহূৰ্তত সম্পূৰ্ণৰূপে উটুৱাই লৈ যাব পাৰে দলংখন কিন্তু তেনেদৰে মৰণতৰণ দি এনেদৰে যাত্ৰা কৰিছে দলং পাৰাপাৰ হোৱাৰ চেষ্টা চলাইছে এজন যুৱকে এই দলংখন এনেদৰে উটুৱাই লৈ যোৱাত দলংখন ভাগি পেলোৱাত বাঢ়নি পানীয়ে জনজীৱন বিপৰ্যস্ত হৈছে অঞ্চলটোত হৰুপঠা নগৰৰ